ৰাজপথত বাহন উলিয়াওঁতে 100 বাৰ চিন্তা কৰক কিয়নো ৰাজ্যজুৰি এতিয়া কঠোৰ হৈছে যান-বাহন আৰক্ষী কেৱল জৰিমনাই নহয় বহু আইন ভংগকাৰী যাব লাগিব জেল পৰ্যন্ত হয় ঠিকই শুনিছে এবাৰ ৰাজ্যজুৰি কঠোৰ হৈছে যান-বাহন আৰক্ষী যান-বাহন আইন ভংগকাৰীৰ বিৰুদ্ধে পৰিবহণ বিভাগে চলাইছে বৃহৎ অভিযান হেলমেট পৰিধান নকৰাকৈ বাইক চলোৱা সিট বেল্ট নমৰাকৈ গাড়ী চলোৱা ইয়াৰ উপৰি নথি পত্ৰ অবিহনে গাড়ী চলোৱা বহু বাহনৰ জৰিমনা বিহিছে অভিযানকাৰী দলে মুঠৰ ওপৰত যান-বাহন আইন ভংগ কৰিলেই আপুনি পৰিব মহা বিপদত কেৱল জৰিমনাই নহয় বহু আইন ভংগকাৰী যাব লাগিব জেল পৰ্যন্ত আজিৰ দিনটোত কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথত পৰিবহণ বিভাগৰ দলে পুৱাৰ পৰা চলাইছে বৃহৎ অভিযান কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথত আইন ভংগকাৰীৰ বিৰুদ্ধে নগাঁও জিলা পৰিবহণ বিভাগৰ বৃহৎ অভিযান জখলাবন্ধা কোৰিটোল আৰু কাজিৰঙাৰ বাগৰিত পৰিবহণ বিভাগৰ চলিছে অভিযান আৰু এই অভিযানৰ সন্দৰ্ভত ক'ব লাগিব যে যিসকলে সিট বেল্ট পৰিধান কৰা নাই যিসকলে হেলমেট পৰিধান কৰা নাই বা নথি পত্ৰ অবিহনে বাহন ৰাজপথত উলিয়াই নিছে সেইসকল পৰিছে মহা বিপদত ইয়াৰ উপৰি যান-বাহন চলাচলক লৈ ইতিমধ্যে আহি গৈছিল নতুন নিৰ্দেশনা আপডেট কৰিবলৈ আহিছিলে আপোনাৰ যান-বাহনৰ নথি পত্ৰ অন্যথা আপুনি ভৰিব লগা হ'ব কেইবা হাজাৰ পৰ্যন্ত জৰিমনা যিসকলে গাড়ী চলায় সেইসকলে ভালদৰে জানি লোৱা অতিকৈ গুৰুত্বপূৰ্ণ যদি আপুনি সুৰাপান কৰি গাড়ী চলায় তেন্তে আপুনি এই ভুল কেতিয়াও নকৰিব কিয়নো সুৰাপান কৰি গাড়ী চলোৱাৰ মাত্ৰকে 10,000 টকাৰ জৰিমনা লগতে 6 মাহৰ জেল খাব লাগিব আপুনি পুনৰ একে ভুল কৰিলে 15,000 টকাৰ লগতে 2 বছৰ পৰ্যন্ত জেল হ'ব পাৰে আপোনাৰ ইয়াৰ উপৰি সিট বেল্ট পৰিধান নকৰাকৈ গাড়ী চলোৱাৰ মাত্ৰকে ভৰিব লাগিব 1,000 টকা দুচকীয়া বাহনৰ গৰাকীয়ে হেলমেট নোহোৱাকৈ গাড়ী চলোৱাৰ মাত্ৰকে ভৰিব লাগিব 1,000 টকাৰ জৰিমনাৰ লগতে 3 মাহলৈ বাতিল হ'ব লাইসেন্স তাৰ উপৰি মোবাইল ফোন ব্যৱহাৰ কৰি গাড়ী চলোৱা লাইসেন্স নোহোৱাকৈ গাড়ী চলোৱা দুচকীয়া বাহনত 3জন উঠা ইন্স্যুৰেন্স নোহোৱাকৈ গাড়ী চলোৱা এইবোৰ ভুল কৰি দিয়াৰ মাত্ৰকে ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা গতিকে সাৱধান হওক আজি পুৱাৰ ভাগত দেখা গ'ল এইদৰে আৰক্ষীৰ বৃহৎ অভিযান ৰাজ্যজুৰি কঠোৰ হৈছে যান-বাহন আৰক্ষী সেয়েহে আপোনাৰ চাৰিচকীয়া বা দুচকীয়া বাহনখন ৰাজপথলৈ উলিয়াই নিয়াৰ পূৰ্বে চাই লওক এই বিশেষ খবৰ ক'ত কেনেকৈ আৰক্ষীৰ ৰুখত পৰিব লগা হ'ব পাৰে আপুনি কোনো ঠিক নাই নিউজ ডেস্ক নিউজ আছাম